নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম মাইক্ৰসফট ৱৰ্ডত কেনেকৈ ইমান ধুনীয়াকৈ প্ৰফেশনেলি অসমীয়া লিখিব পাৰে। আজিৰ এই ভিডিঅ'টোত আপুনিও যদি এনেকৈ মাইক্ৰসফট ৱৰ্ডত খুব ধুনীয়াকৈ অসমীয়া লিখিব বিচাৰিছে, বিভিন্ন ধৰণৰ আখৰৰ ষ্টাইল দিব বিচাৰিছে, তেনেহ'লে এই ভিডিঅ'টো চাই লওক আৰু আপুনিও সহজে বিনা দ্বিধাই মাইক্ৰসফট ৱৰ্ডত অসমীয়া টাইপ কৰিবলৈ লিখিবলৈ আপুনি পাৰিব। গতিকে তাৰ বাবে আপোনাক লাগিব প্ৰথমতে আমাক লাগিব এটা সফটওয়্যাৰ আৰু ফন্ট আৰু এই সফটওয়্যাৰ আৰু ফন্টটো ইউনিকোড ব্যৱস্থাত হ'ব আৰু এই সফটওয়্যাৰটোৰ নাম হৈছে ৰডালি সফটওয়্যাৰটো। এই সফটওয়্যাৰটো ডাউনলোড কৰিবলৈ হলে আপুনি আপোনাৰ ল্যাপটপত নেট সংযোগ কৰি লওক। তাৰ পিছত গুগলত ৰডালি টাইপিং সফটওয়্যাৰ এনেকৈ টাইপ কৰি দিয়ক। তাৰ পিছত এই পেজটো এনেকৈ আহিব। ওপৰত দেখা পাব এনেকৈ ৰডালিৰ বিভিন্ন অপচন আহিব খুলিবৰ কাৰণে। আপুনি ৰডালি 2.0 এইটো ডাউনলোড কৰাৰ কাৰণে লওক। এইটো পেজ খোল খাব। ইয়াতে ডাউনলোডৰ অপচন আছে, এই আপুনি চাব পাৰে ধুনীয়াকৈ এইটো পেজটো পঢ়ি ল'ব যদি আপোনাৰ ইচ্ছা আছে। ইয়াত ৰিভিউ কমেন্টছ আছে, কোৱেশ্চন এনসাৰ সেকশন আছে। এই যে গ্ৰীণ ডাউনলোডবোৰ আছে এইবোৰ আচলতে এডভাৰটাইজ হয়, এইবিলাকত আপোনালোকে ক্লিক নকৰিব। এইখন হৈছে কিবৰ্ড লেআউট। এনেকৈ আপুনি এইবিলাক গুগল এড হয়, এইবিলাকত ক্লিক নকৰিব কেতিয়াও। তলত আপুনি দেখা পাব এই যে পাতল গ্ৰীণ সেউজীয়া কালাৰৰ, এইটো ভাৰ্সন 2.0 হয়। এই ওল্ড ভাৰ্সনটো 2.1.0 আছিল। এইটো ডাউনলোডত ক্লিক কৰিব। ডাউনলোডত ক্লিক কৰা মাত্ৰকে আপোনাৰ ডাউনলোড আৰম্ভ হ'ব। এয়া ডাউনলোড আৰম্ভ হৈছে। ডাউনলোড শেষ হোৱাৰ লগে লগে আমি ফোল্ডাৰটো ওপেন কৰি ল'ম। সো ফোল্ডাৰ এইটো অপচনত ক্লিক কৰিম। ফোল্ডাৰটো আহিছে, এইটো সেটআপ ফাইল। এতিয়া আমি সেটআপ কৰি ল'ম। পাৰমিশনখিনি দিব লাগিব। ইয়াৰ পিছত ৰডালি সফটওয়্যাৰটো ইনষ্টল হৈ যাব। বেছি এমবি নহয়, 10 এমবিৰ সফটওয়্যাৰ। আৰু এয়া ৰডালি আমাৰ স্ক্ৰীনৰ সন্মুখত আহি ওলাইছে। এই টাচ বাৰ ৰডালিৰ ইয়াতে অসমীয়া টিপিলে অসমীয়া আহিব আৰু ইংৰাজী অপচনত যেতিয়া আপুনি ক্লিক কৰি অসমীয়া বন্ধ কৰিব লাগে ইংলিছত। এইখন অসমীয়া কিবৰ্ড হয়, খুব সহজ। কোনটো আখৰৰ বাবে কি ইংৰাজী লেটাৰ টাইপ কৰিব লাগিব ইয়াত আছে। তাৰপিছত এইখন ভাৰ্চুৱেল কিবৰ্ড, আপুনি মাউচেৰেও কৰিব পাৰে। তাৰপিছত কিবৰ্ড সেটিং, কাস্টম কিবৰ্ড এনেকুৱা বস্তুবোৰ আছে, আপুনি এইবোৰ চাই ল'ব পাৰে। আমি কিবৰ্ড সেটিংলৈ যাওঁ। কিবৰ্ড সেটিংত সাধাৰণতে বাই ডিফল্ট ফনেটিক থাকে আৰু ফনেটিক আমি ইউজ কৰোঁ, কিন্তু এইখন আপোনাৰ ইনস্ক্ৰিপ্ট কিবৰ্ড হয়। এটা কাস্টম আছে, কাস্টম কৰি ল'ব পাৰে। আপুনি নিজৰ ইচ্ছামতে কিবৰ্ড সালসলনি কৰি ল'ব পাৰে, কিন্তু আমি আমাৰ প্ৰয়োজনৰ কাৰণে আমি ফনেটিক কৰিহে ৰাখিম আৰু ফনেটিকতে আমি টাইপ কৰিব লাগে। এইটো হৈছে ৰডালিৰ সফটওয়্যাৰটো কোনে বনাইছে কি, এই গোটেই ডিটেইলছখিনি ইয়াতে আপুনি চাব পাৰিব। তাৰপিছত আপুনি ল্যাপটপত বা কম্পিউটাৰত, ডেস্কটপত আপুনি ৱৰ্ড টিপক। ৱৰ্ড ফাইল এটা খুলি লওক। এনেকৈ এটা ব্লেংক ৱৰ্ড এটা পেজ খুলি লওক। এনেকৈ আহিব। তাৰপিছত আপুনি ফন্ট এই ষ্টাইল মেনুত গৈ দ্বিতীয়টো ষ্টাইল সিলেকশন কৰিব। প্ৰথমটোতো কৰিব পাৰি, কোনো অসুবিধা নাই। তাৰপিছত এই ফন্টটো সিলেকশন কৰি ল'ব। যদি এই ফন্টটো আপোনালোকৰ নাই তেনেহ'লে ইউনিকোড, অসমীয়াত ইউনিকোড লিখা ব্যৱস্থাৰ ফন্ট গুগলত পোৱা যায়, ফ্ৰী অফ কষ্ট, বা বাংলা হলেও হয়। সেইটো আপুনি ডাউনলোড কৰি ল'ব। তাৰপিছত আপুনি এনেকৈ খুব সহজতে অসমীয়া টাইপ কৰিব পাৰিব। আৰু তোমালৈ লিখিবলৈ হলে আমি টি লিখিছো, TO, তাৰপিছত মোৰ বাবে M লিখিছো। এনেকৈ ফন্ট সলনি কৰি ল'বও পাৰি। TOMALOI, তোমালৈ। মোৰ মনত পৰে। আপুনি কোন কেইটা আখৰ টিপিলে কি ওলাব সেইটো আপুনি কিবৰ্ডখনত চাই ল'ব পাৰে। কিবৰ্ডৰ যিটো অপচন তাত চালে আপুনি গম পাই যাব যে ইংৰাজী কোনটো লেটাৰ টিপিলে ইয়াত কেনেকৈ কি আহে। সেই বিষয়ে এটা বেলেগ ভিডিঅ' বনাম, কিন্তু আজি মই আপোনালোকক দেখুৱাইছো কেনেকৈ ৰডালি সফটওয়্যাৰটো ব্যৱহাৰ কৰি আপুনি মাইক্ৰসফট ৱৰ্ডত বিভিন্ন ষ্টাইলত আপুনি অসমীয়া আখৰ লিখিব পাৰে। সেইটো আজি আমি ইয়াতে টিউটৰিয়েলত দেখুৱালো।
আৰু অসমীয়াৰ পৰা ইংৰাজী আপুনি বাৰে বাৰে মাউচেৰে ক্লিক নকৰি কন্ট্ৰল শিফ্ট অল্ট আৰু স্পেচ বাৰ একেলগে যদি টিপি ধৰে তেনেহলে অসমীয়াৰ পৰা ইংৰাজী আৰু ইংৰাজীৰ পৰা অসমীয়া চেঞ্জ হৈ যাব কিবোৰ্ডখন গতিকে সহজেই চেঞ্জ কৰিব পৰা যায় গতিকে এনেকে আপোনালোকে নিজেই ঘৰতে ইউনিকোড ব্যৱস্থাত এই গোটেই ব্যৱস্থাটো ইউনিকোডত চলে ইউনিকোড সিস্টেম Rodali সফটৱেৰটো ইউনিকোডত চলে আৰু যিবিলাক ফন্ট আপুনি ডাউনলোড কৰিব গুগলৰ পৰা সেই ফন্ট বিলাক ইউনিকোডৰ ফন্ট হ'ব লাগিব কিন্তু বেলেগ ফন্ট হলে কিন্তু মাইক্ৰসফট ৱৰ্ডত সাপোৰ্ট নকৰিব তাত আপুনি ইউনিকোড আসামিজ ফন্ট বুলি লিখি গুগলত যেতিয়া টাইপ কৰিব সেইবোৰ তাত শো কৰিব মই বাৰু ভিডিওটোৰ ডেসক্ৰিপচনত আপোনাৰ Rodali সফটৱেৰৰ ডাউনলোড লিংক আৰু ইউনিকোডৰ ফন্ট ডাউনলোড লিংক দি দিম ধন্যবাদ ভিডিওটো চোৱাৰ বাবে পিছৰ ভিডিওত লগ পাম